বন্ধুসকল নমস্কাৰ। বন্ধুসকল মই ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ। বন্ধুসকল আজি মোৰ ভিডিঅ'টো উচৰ্গা কৰিছোঁ সেইগৰাকী মহাবিৰংগনা মহা অতি তিৰোতা। তেওঁ বুৰঞ্জী অসম বুৰঞ্জীয়ে তেওঁক বা দেশবাসীয়ে তেওঁক নাম দিছিলে মহীয়সী বুলি। আৰু সেই কাৰ নাম কৈছোঁ গতিকে গম পালেনে? হয়, মই মহাৱতী জয়মতীৰ কথা কৈছোঁ। আজি বন্ধুসকল সকলোৱে জানে তেওঁক জেৰেঙা পথাৰত শাস্তি দিছিলে আৰু তাতে তেওঁৰ পুত্ৰ ৰুদ্ৰসিংহই স্বৰ্গদেউ ৰুদ্ৰসিংহই তাতে তেওঁৰ নামত জয়সাগৰ পুখুৰীটো খন্দাইছিলে। কিন্তু বহুতে হয়তো নাজানে তেওঁ কোনটো ঠাইত তেওঁক মৈদাম দিয়া হৈছিল। হয়, এইডোখৰ এতিয়া মই দেখাবলৈ গৈ আছোঁ। এয়া হৈছে জয়সাগৰ ফাকুৱা দল, য'ত তেওঁক মৈদাম দিয়া হৈছিল 1680 চনত। আৰু সেই মৈদাম থকা স্থান যে তেওঁৰ বৰপুত্ৰ ৰুদ্ৰসিংহই তেওঁ আছিল 1703-1704 চনত এই দলটো সাজি উলিয়াইছিল মাকৰ স্মৃতি ৰক্ষাতে। এই দলটো পিৰামিড আকাৰৰ, 35 ফুট ওখ আৰু 90 ফুট বহল। দলটো চাৰিওফালে 8টা ইটাৰে গঠিত খুঁটা আছে। যিহেতু সেইটো সময়ত কোনো লোহা বা ৰদ ব্যৱহাৰ কৰা নাছিল খুঁটাবোৰ গাঁঠিবলৈ। মই একেবাৰে তলৰ পৰা হিচাপ কৰি চোৱাত 38টামান খটখটি পালোঁ। এই দলটো জয়সাগৰ পুখুৰীৰ পাৰত অৱস্থিত। পুখুৰীৰ পৰা প্ৰায় 200-250 মিটাৰমান দূৰত্ব হ'ব। আৰু দলটোৰ সন্মুখত আছে ৰংনাথ মন্দিৰ, অৰ্থাৎ দলটোৰ ফাকুৱাদলৰ উত্তৰফালে আছে ৰংনাথ মন্দিৰ আৰু দক্ষিণফালে আছে জয়সাগৰ পুখুৰী। নাৰীৰ জীৱনত সেইগৰাকী মহান তিৰোতাৰ নামে হৈছে সতী জয়মতী। নাৰীৰ জীৱনত ত্যাগী অলংকাৰ আৰু পতিয়ে দেৱতা, এই কথাকে হিৰ ধাৰ্য কৰি জয়মতীয়ে গোটেই জীৱনত নিজকে উৎসৰ্গা কৰিছিল। এটা বিশেষ ৰাজনৈতিক পৰিস্থিতিত পৰি জয়মতীৰ স্বামী গদাপানী কোঁৱৰে যেতিয়া ল'ৰাজা চলিকৰ পৰা সৈন্যৰ পৰা পলাই ফুৰিছিল, তেতিয়া ল'ৰাজাই গদাপানী কোঁৱৰক বিচাৰি নোপোৱাৰ বাবে জয়মতী কোঁৱৰী বন্দী কৰাইছিল আৰু স্বামী সুহূৰ্ত জানিবলৈ চাওডঙৰ যোগেদি শাৰীৰিক আৰু মানসিক অত্যাচাৰ চলাইছিল বন্দীশালত। কিন্তু বন্দীশালত জয়মতীয়ে নিজ স্বামীৰ বিষয়ে একো নোকোৱা দেখি ন্যায় সোধা ৰাজমন্ত্ৰী লালুকলা বৰফুকনৰ সন্মুখতো গদাপানী সম্পৰ্কে বাতৰি সুধিলে। জয়মতীয়ে তেতিয়াও একো নক'লে। এই কথাত লালুকলা বৰফুকনৰ আদেশত চাওডাং দুটামান হতুৱাই জয়মতীক বন্দী কৰি জেৰেঙা পথাৰলৈ লৈ গ'ল। তাৰপিছত জয়মতীৰ মুখেৰে গদাপানী বাতৰি উলিয়াবৰ বাবে এটাৰ পিছত এটাকৈ বহুতো অমানসিক অত্যাচাৰ চলাই গ'ল। কিন্তু জয়মতীয়ে নিজৰ কথা নাভাবি দেশক এই অত্যাচাৰী আৰু স্বেচ্ছাচাৰী শাসনৰ পৰা বচাবলৈ নিজৰ স্বামী গদাপানী কোঁৱৰক পৰৱৰ্তী আহোমৰ ৰজা কৰাৰ প্ৰণ ল'লে। এহে মৃত্যু শেষ মুহূৰ্তলৈকে স্বামীৰ নাম নক'লে। অৱশ্যে চাওডাঙৰ অমানসিক শাস্তিৰ 14 নম্বৰ দিনাখন 1880 খ্ৰীষ্টাব্দৰ ইংৰাজ 27 মাৰ্চ আৰু অসমীয়া চতুৰ 13 তাৰিখে জীৱনৰ শেষ নিশ্বাস ত্যাগ কৰে। এনেকৈ জয়মতীয়ে সকলো অত্যাচাৰৰ মূৰ পাতি লৈ নিজৰ মৃত্যুক হেলাৰঙে আঁকোৱালি লৈছিল। এই মহান ত্যাগ আৰু বলিদানৰ কাৰণে দেশবাসীয়ে তেওঁক মহীয়সী উপাধি দিছিল। এইদৰে জয়মতীয়ে দেশৰ মংগলৰ বাবে আৰু স্বামী জীৱন ৰক্ষাৰ বাবে নিজকে তুচ্ছ জ্ঞান কৰি অতীতৰ চানেকি দি থৈ গ'ল। জয়মতী এনে আদৰ্শ সমগ্ৰ বিশ্বতে বিৰল। জয়মতী কৰি ত্যাগ অথলৈ নগ'ল। তেওঁ মহান ত্যাগৰ ফলতে 1681 খ্ৰীষ্টাব্দত গদাপানীয়ে গদাধৰ সিংহৰ নাম লৈ ৰাজপাটত উঠিল আৰু অসমৰ সংকটৰ কালৰো অৱসান ঘটিল। গতিকে এই ক্ষেত্ৰত জয়মতীৰ অৱদান অতুলনীয়। তেওঁ ত্যাগৰ আদৰ্শ আৰু স্মৃতি আমাৰ মাজত সদায় জীয়াই থাকিব। কিন্তু এই দলটি বৰ্তমান পৰিত্যক্ত অৱস্থাত থকা যেন লাগিছে। সময় থাকোঁতে পুৰাতত্ত্ব বিভাগ, চৰকাৰে আৰু বিভিন্ন দল সংগঠনে আৰু স্থানীয় ৰাইজে এই ঐতিহাসিক স্মৃতিটো সংৰক্ষণ কৰিবলৈ আগবাঢ়ি অহা উচিত। এতিয়া বৰ্তমান জয়নগৰ নামৰ এটা উপপথত অৱস্থিত এই ফাকুৱা দলটো জয়সাগৰ পুখুৰী নিচেই কাষতে আছে। গতিকে বন্ধুসকল, আপোনালোকে আজি ফাকুৱা দল আৰু জয়মতীৰ বিষয়ে জয়মতী কাহিনীৰ কথা ক'লোঁ। আজি বহুতখিনি কথা জানিলে। গতিকে এতিয়া বলক জয়সাগৰ পুখুৰী দিশে আমি অগ্ৰসৰ হওঁ, য'ত তেওঁক শাস্তি দিয়া হৈছিল। ফাকুৱা দল আপোনালোকে দেখিলে। গতিকে এতিয়া চাওক তেওঁক ক'ত শাস্তি দিয়া হৈছিলে। হয়, আপোনালোকে জানে, হয়তো পঢ়িবলৈ পাইছে বুৰঞ্জীত জেৰেঙা পথাৰত। আৰু ইয়াতে বৰমন্ত্ৰী লালুকলা বৰফুকন আৰু ল'ৰাজাৰ আদেশত চাওডাঙে অমানসিক অত্যাচাৰ চলাই গ'ল এই জেৰেঙা পথাৰতে। আৰু 14 নম্বৰ দিনাখন জয়মতে ইয়াতে জীৱনৰ শেষ নিচাক ত্যাগ কৰিছিল। আৰু সেই স্থানতে মাকৰ স্মৃতি ৰক্ষাতে তেওঁৰ বৰপুত্ৰ স্বৰ্গদেউ ৰুদ্ৰসিংহই এই পুখুৰীটো খন্দাইছিল 1697 চনত। এই পুখুৰীটোৰ চাৰিওটাৰ পাৰৰ সৈতে
মুঠ 318 একৰ মাটি আগুৰি আছে। ইয়াৰে 155 একৰ এলেকাৰ পৰিষ্কাৰ পানীয়ে ভৰি আছে। জয়সাগৰ পুখুৰী হৈছে ভাৰতৰ ভিতৰত মানুহে খান্দি ওলোৱা আটাইতকৈ ডাঙৰ পুখুৰী। এই পুখুৰীটোৰ পৰাই ৰংপুৰৰ কাৰেংঘৰ বা তলালৈ ঘৰলৈ আৰ্থন ৱাটাৰ পাইপলাইন দ্বাৰা পানী যোগান ধৰা হৈছিল। ইয়াৰ দৈৰ্ঘ্য প্ৰায় 2 কিলোমিটাৰমান আছিল। লৰাজাৰ চাদঙৰ হাতত নিঃসংগভাৱে মৃত্যুবৰণ কৰা মাতৃ জয়মতী স্মৃতিত ৰুদ্ৰসিংহই জয়সাগৰ পুখুৰীৰ লগতে পুখুৰীৰ কাষতে জয়দৌল, শিৱদৌল আৰু দেৱীদৌল নামে 3টা দৌল সাজি উলিয়াইছিল 1697 খ্ৰীষ্টাব্দত। বৰ্তমান মই আপোনালোকক পুখুৰীটো একেবাৰে কাষতে লাগি থকা জয়দৌল বা বিষ্ণুদৌল দেখুৱাই আছোঁ। এইটো আহোম যুগৰ এটা প্ৰসিদ্ধ মন্দিৰ। ইয়াৰ আন এটা নাম শ্ৰী কেশৱৰায় বিষ্ণুদৌল। কোনো কোনো ইয়াক জয়সাগৰ বৰদৌল বুলিও কয়। জয়দৌল আহোম ৰাজত্বৰ দিনত নিৰ্মিত সকলো দৌল দেৱালয়ৰ ভিতৰতে চকুত লগা আৰু গাঁথনিও কটকটীয়া। দৌলটো বেৰত দেৱ দেৱী ৰং ধেমালি কৰা দৃশ্য আদিৰ উপৰিও ঘোঁৰাত উঠি থকা স্বৰ্গদৌল উদ্যানৰ মূৰ্তিও এটা আছে। বৰ্তমান জয়সাগৰ চাৰিআলি অৰ্থাৎ কলেজ জয়সাগৰ কলেজ চাৰিআলিৰ পৰা আহি প্ৰথম যিজনা দৌল পায় সেইজনা দৌল হৈছে জয়সাগৰ জয়দৌল। এই ভিডিঅ'টোৰ যোগেদি মই ক'ব বিচাৰোঁ যে এই ঐতিহাসিক স্মৃতিবোৰ পুৰাতত্ত্ব বিভাগ, চৰকাৰ আৰু বিভিন্ন দল সংগঠনে সংৰক্ষণ কৰিবলৈ আগবাঢ়ি অহা উচিত। যিহেতু শিৱসাগৰ এখন ব্ৰঞ্জী প্ৰসিদ্ধ ঠাই, আহোম যুগৰ বহুতো স্মৃতি ইয়াত বিৰাজমান, বহুতো দেশী বিদেশী পৰ্যটকৰ কেন্দ্ৰস্থল। শিৱসাগৰ নগৰখন পুৰণি কীৰ্তিস্তম্ভৰ বাবে পৃথিৱী বিখ্যাত। ইয়াত বহুতো ত্যাগ আৰু সাহসিকতাৰ পৰিচয় পোৱা যায়। তেনেস্থলত সময়ৰ গতিত এই কীৰ্তিস্তম্ভসমূহ জহি খহি যোৱাৰ উপক্ৰম হৈছে। গতিকে সময় থাকোঁতে এই স্মৃতিসৌধবোৰ সংৰক্ষণ কৰিব লাগে। ঠিক সেইদৰে পুখুৰীসমূহত জমা হোৱা বিভিন্ন আৱৰ্জনাসমূহ পৰিষ্কাৰ কৰি স্বচ্ছ কৰি তুলিব লাগে। ঠিক সেইদৰে বিভিন্ন দৌল দেৱালয় মৈদামসমূহ যাতে ধ্বংস প্ৰায় নহয় তাৰ ওপৰত লক্ষ্য ৰাখিব লাগে আৰু পৰ্যটকক আকৰ্ষণ কৰিব পৰাকৈ যাতায়াত, ৰাস্তা পদূলি, থকা খোৱাৰ ব্যৱস্থা আদিৰ মানদণ্ড উন্নত কৰিব লাগে। আৰু যিবিলাক কীৰ্তিচিহ্ন গুগল মেপত অন্তৰ্ভুক্ত হোৱা নাই সেইবিলাক অতি সোনকালে গুগল মেপত অন্তৰ্ভুক্ত কৰাব লাগে যাতে পৰ্যটকৰ কোনো অসুবিধা নহয় এই বিচাৰি ওলোৱাত। চেষ্টা চলাই আছোঁ মোৰ ভিডিঅ'বিলাকত শিৱসাগৰ প্ৰচুৰ সম্ভাৱনা আছে পৰ্যটনৰ ক্ষেত্ৰত। গতিকে ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব আৰু ছাবস্ক্রাইব কৰিব নাপাহৰিব। বাই।